নমস্কাৰ গ্ৰহণ কৰিব অসমৰ অসমবাসী ৰাইজক এম ভি ব্লকছৰ নেতা বিদ্যালয় স্বাগতম জনাইছোঁ আৰু লগতে শাৰদীয় যুগৰ পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ পাৰ্বতী নগৰৰ এটা পূজা মণ্ডপত। বৰ্তমান এই পূজা মণ্ডপটোত এই আৰতী অনুষ্ঠান চলি আছে। আজি প্ৰতিকূল বতৰৰ বাবে মই আপোনালোকক তেজপুৰ চহৰৰ সম্পূৰ্ণ পূজাৰ হেৰি দেখুৱাব নোৱাৰিম। অহাকাইলৈ যদি বতৰ ভাল হয় তেনেহ'লে দেখুৱাবলৈ চেষ্টা কৰিম। আৰু বৰ্তমান যিসকল হেৰিয়ে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অনুগ্ৰহ কৰি মোৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে উপভোগ কৰিব। আৰু উপভোগ কৰি যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। জয় আই অসম। Thank you.